Krishna Prabhu. Thakus. Mone mone boli thakbulu. Sisis kitchen ranity video le as a deobar aru etia bajise rati pa 11:30 okon man phuribole ulai jao boli bhabisu jorhatote jehetu sabole bahut dhuniya dhuniya jega ase aji bhabisu Chaolung Sukhapha samonnoy khetrole jao boli bhabisu aru aji 3-4 bosor manor agote jua tetia mane banahe asile complete hua nai etia kiman khini ki hol na janu gotike moi aji sabole jao aru bhabisu logote apnalokoku loi jao jiman paru bhaldore dekhabole chesta korim video to sai thakibo নিশ্চয় ভাল পাব আৰু হেখত জনাবলে নাপা হ'ব যে ভিডিওটো চাই কেনে পালে তেনে বলো কেতিয়া আমি গৈ থাকো আজি আমি ভাই ভনী তিনিজন ইয়া বা ভন্টি আৰু জি বৰখন দিছে নহয় মোৰ টেনচন হৈ গৈছে কেনেদৰে ভিডিও কৰিম মানে মেইন কথাটো হৈছে আপোনালোকক দেখাব মানে মন গৈ আছে ভাল দৰে এটা কেনেদৰে মানে ভিডিওটো কেনেকৈ কৰিম মানে ভাবিয়ে পোৱা নাই একদম দবাপিতা বৰখন পুৰা শুনিছে চাগে ইয়া বাহিৰত Sukhapha সমন্বয় ক্ষেত্র এখন গেটখন ভালকে আপোনালোকক দেখাম আৰু হেখিনতে যে ইমান বেছি বৰখন দিছিলে আমি বৰখনত টিটিলু আৰু ইয়াত পুৰা ৰোড মানে ইমানে ৰোড দিছে এতিয়া ৰব ভালদৰে আপোনালোকক বেক কেমেৰা দি গেটখন প্ৰথমতে দেখাই লওঁ Per person, can you go? Huh? As on a beast, okay. Carry yourself. That is it. Who is it? That's it. What is it? Oh, Aru Gari Rakhile Loinik extra posa. Tristoka. No, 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 Ticket kati lolu, bhontiye kati lole ticket, per person 20 taka ke, aru etia bhitorle khumai jao, yate mane enekua road nohoy, akoni ami iman thitilu, iman borokhon mane manhu etia koleo bishwas nokoribo, yat pura road aru, bhale hoise ontoto mor video tu bhal hobo, aru mane mor tensione hoi goisile, borokhonot kenedore video korim, etia bhaldore gutekhini apnalokok dekhai asu robo. এইটো হৈছে অডিটৰিয়ামটো বেক কেমেৰা দি ভালৰে দেখুৱাই দিম আপোনালোকক ৰব আৰু এখন ইফালৰ পৰা গেটখন গেটখনৰ ওপৰত এটো এটা ড্ৰেগন আছে দেখিছেনে ইমান ধুনিয়া গোল্ডেন পুৰা আৰু দুফালে হৰাই আছে আৰু এতিয়া আমি গৈ থাকো সুকাফাৰ মেইন মূৰ্তিটোৰ ফালে ওয়া আমি উছৰ পা ভালদৰে সাম ৰব এফালে ইহেতিও একদম মানে ফটো তোলাত লাগিয়ে গল মুকু লৈ ল এয়া ধুনিয়াকে বটিংও কৰিব পাৰি ইয়াতে বটিং কৰিব পাৰি নি এতিয়া পাৰি সাকে পই লাগে অ লাইফ জেকেটো আছে কি কৰিবিন কৰিব পাৰি বটিং কৰিলে কিমান লোৱা Boating? Boating will 160 no? 60 ki 100 or ki? 100 size number 60 Aru headi? Yeah, yate dhuniya koi boating koribo pari kintu mane nije jabo lagibo life jacket tu ase de hundor koi mane byabostha tu khub dhuniya koi kora ase ya life jacket ase জি সকলে যাব বটিং কৰিবলে মন কৰে বটিংও কৰিব পাৰিব টুন বৰ ধুনিয়া নতুন নতুন নাই এটা মক দিও মেইনলি একো নাই এবৰ ওয়েট লৈ থাকে নেকি লাইফ জেকেটবৰ কি কোট যাওঁতে আমি জানো পিন্ধিছিলু উজটো গছ
তেখেত সকলে হাঁহিছে বলে ইমান গৰমত একদম পুৰা আমি ফিটিং হৈ ললো আমি এটা বটিং কৰিম লাইফ জ্যাকেট পিন্ধি ললো আৰু ভয় লাগিছে বলে পানী ইমানলৈকেহে আছে মই বোলো মইতো সাঁতুৰিব নাজানো এই সাঁতুৰিব জানে বাৰু ভণ্টিয়ে বা ভয়তে শুইজনী বা তাত বহি ল'লে তাইতো ঘোলতো নাহে বোলে এতিয়া যাওঁ অকণমান আমি বটিং কৰি লওঁ নিবা ভয়তে মানে তাই এইখিনিতে বহি ল'লে তাই বোলে নাযায় বটিঙত এই এক চকৰ লগে কিমান মিনিট আমি এচকৰে মাৰিম আৰু এক চকৰে মাৰিম আৰু বুজা নাই তই ত্ৰিছ মিনিট থাকিবি জানো চিম্পি ব'ল পাৰিম ব'ল পাৰিম আপুনি কিন্তু বৰ সাহ দিছে বেছিকে চিম্পি ঢেমেক কেনেকে এইফালে আহিমগৈ আপুনি সেইটো কথা কৈ লোৱা তুমি ভাইটি আমি এইখিনি কেনেকে পামহি আকৌ এইখিনি নালাগে আপুনি ক'ত য'তে মোবাইল লৈ আহিম থাকক আপুনি কেনেকে আনিব কপনি এটাহে উঠিছে পায় মনে মনে থাক কবু এনেকে এনেকে মাৰি গ'লে হ'ল অ চাইকেলৰ গৈছে বুজিলি নহয় কৃষ্ণ প্ৰভু নোৱাৰে তাই ভিডিঅ' নোৱাৰে কপি থাকিব মোৰ এইখন দেখোন এইখিনি পাইছে এইফালে শুনা এয়া আমি এতিয়া বটিং কৰি আছো পেডেল মাৰি আছো এনেকে ঘূৰি দিবি ভণ্টিয়ে ডাইৰেকশ্যন মিলাই আছে মই পেডেল মাৰিছোঁ আৰু ভিডিঅ' কৰিছোঁ এয়া কৃষ্ণ প্ৰভু মনে মনে বহি থাক বুলি অকল পেডেল মাৰি লাইফ জেকেট গৈ দেখোন মোৰ ডিং ফাইনেলি বটিং কৰিলোঁ আৰু লাইফ জেকেট যে পিন্ধি ল'লোঁ ন এনেকুৱাই ঘামিলোঁ ন অৱস্থা নাইকিয়া হ'ল মানে খুব গৰম উঠিলে তেখেতসকলে কৈছে আকৌ মানে কেলেনো মানে লাইফ জেকেটটো আচলতে নিপিন্ধো কিন্তু ভয় লাগে নহয় ছেফটিৰ কথা আছে কিন্তু খুব ভাল লাগিলে আৰু দুই তিনি চকৰ লগাব পাৰি কিন্তু আমি মানে এক চকৰহে লগালোঁ খুব ঘামিলোঁ আৰু এতিয়া মূৰ্তিটো চাই আহোঁ আৰু সৌফালে সেইখিনি হৈছে গেষ্ট হাউচ এয়া ইয়াতো এটা পুখুৰী আছে এইফালে ব'ল এতিয়া হেৰি যাওঁ মূৰ্তিটো ফালে পাৰ্চটো আনিছা নি লচোন
তাতে ভালে কৰিছে আকৌ বৰ ধুনীয়া চা চাৰিওফালে গছ গছনি বৰ ধুনীয়া ন পুৰা চাৰিওফালে একদম গছ গছনি আৰু এতিয়া যাওঁ চুকাফা মূৰ্তিটো ফালে তাৰপাছত চাম মিউজিয়ামটো বলক গৈ থাকোঁ এতিয়া এতিয়া আকৌ বতাহ মাৰিছে ন ভাল লাগিছে এইখিনি চবফালে মানে গছ গছনি যে ন পুৰা সেউজীয়া সেউজীয়া কৰি ৰাখিছে অঁ সেইফালে চাগে অঁ চুকাফা মূৰ্তি একদম ওখত ইমান সুন্দৰকৈ মানে আছে নহয় বহুত ভাল লাগিছে এখন হেৰি প্লেট এখন লগাই থোৱা আছে স্বৰ্গদেউ চাওলুং চুকাফা স্মৃতি সৌধ এয়া তলত চেণ্ডেল খুলি যাব লাগিব দিছ নে ভালেই কৰিছ ক'ব লাগিলে এইফালে মিউজিয়ামটো ইয়াত চাই লওঁ মিউজিয়াম যাম ৰ প্ৰথম হেৰি চাই লওঁ মূৰ্তিটো এখন এখন ফলক লগাই থৈছে এইখন এখন ৰেষ্টুৰেণ্ট সেইফালে সেইখন জুইশাল তাতে খামগৈ আমি প্ৰথমে এইটো মূৰ্তিটো চাই লওঁ দে মই লৈ লওঁ পাছ চব ল'বলৈ দিগদাৰ হ'বনে চিম্পি হ'ব পাৰিবি মই তেতিয়াহ'লে ভিডিঅ' কওঁ সেইফালে সেয়া গেষ্ট হাউচ এইফালে গেটখন আৰু সেইটো অডিটৰিয়ামটো ইমানেই ভাল লাগিছে নহয় বহুত মানুহ আজি আছে যদিও দেওবাৰ যিহেতু মানে বহুত নিৰিবিলিও লাগিছে মানে হেৰি কাৰণে বহুত আহল বহল ঠাণ্ডা মানে এৰিয়াটো বহুত ডাঙৰ সেইকাৰণে ইমানেই ভাল লাগিছে আহি পেলাই এয়া আমি মূৰ্তিটোৰ কাষত এতিয়া এয়া ভিডিঅ' কৰি আছোঁ আৰু একেবাৰে মূৰ্তিৰ ওচৰলৈ যাবলৈ নিদিয়ে প্ৰৱেশ নিষেধ বুলি লিখা আছে সেইফালে এইবোৰ কহুৱা বন্দী ন কোনফালেও আছে সবফালে মানে নামিবও পাৰি ন এইফালে উঠিব পাৰি নামিব পাৰি আৰু এতিয়া আমি গৈ থাকো মিউজিয়ামটোৰ ফালে বলক মিউজিয়ামৰ পৰা এয়া ওলালোঁ কিন্তু মিউজিয়ামৰ ভিতৰত যিহেতু ভিডিঅ'গ্ৰাফী বা ফটো এলাও নাই গতিকে
মানে আপোনালকে নিজে আহিব নিজে সাইহে গুটেখিনি জানিব পাৰিব আৰু যিখিনি আমাৰ মানে আহোমৰ দিনৰ যিখিনি পুৰণা বস্তু গুটেখিনি খুব সুন্দৰকৈ আছে মানে নিজে যেতিয়া আহিব চাব তেতিয়াহে মানে ভালদৰে কথাখিনি বুজিব এতিয়া মানে গুটেখিনি মোৰ মনত ৰখা যেহেতু সম্ভৱ নহয় আহোমৰ দিনৰ যিখিনি দুলা বা তেওঁলোকৰ যিখিনি আগৰ দিনৰ মানে প্ৰথা সেইখিনিও খুব সুন্দৰকৈ মানে দেখুওৱা আছে তাত আৰু কি কি আছিলে তাৰপিছতে মাইহাং থাল বাতি গোটেইখিনি বস্তু আছে আহোম যুগৰ পূজা পাৰ্বণবোৰ কেনেকে হৈছিলে ৰিচুৱেলবিলাক দেখুওৱা আছে তাৰপিছত বিয়া কেনেকে হয় তেওঁলোকৰ ৰাজসভা কেনেকে বহে সেইবিলাক বিৰাট ধুনীয়াকৈ বুজাই খুব ধুনীয়াকৈ বুজোৱা আছে কিন্তু যিহেতু ভিডিঅ' কৰিব নিদিয়ে গতিকে সেইখিনি আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কিন্তু যিসকল অহা নাই এবাৰ চাই যাব আৰু নিশ্চয় খুব ভাল পাব আৰু এতিয়া আমি কিবা এটা খাই লওঁ এইটো ৰাতি ভাল লাগিব ফাউণ্টেইনটো এতিয়া আমি ইয়াতে আছে জুইশাল ৰেষ্টুৰেণ্টখন তাতে খাওঁ টোপোলা ভাত দিয়ে নেকি মই তেনেকৈ শুনিছোঁ আৰু গ'লেহে গম পাম অঁ ন আজিলৈকে ময়ো খাই পোৱা নাই টোপোলা ভাত গ'লেহে গম পাম ব'লক এতিয়া আমি ৰেষ্টুৰেণ্টত সোমাওঁ এইটো কি বস্তু অঁ ভেজ বইল এইটো ফিছ বইল এইটো বইল ফিছ এইটো তিল দিয়া চিকেন এইটো ভেজ বইল ছাৰ যে মৰম লাগিছে ন আৰু এতিয়া টোপোলা ভাতটো খুলি লওঁ বা ফাৰ্ষ্ট টাইম খাম টোপোলা ভাত তৰাপাত নে অঁ তৰাপাতে হ'ব ন তৰাপাতে খুলি দিয়াৰ লগে লগে জুইশালত খানা খালোঁ লাঞ্চ কৰিলোঁ আৰু ইমানেই টেষ্টি খানা নহয় টোপোলা ভাত আজি ফাৰ্ষ্ট টাইম খালোঁ ন আমি তিনিওজনীয়ে তই খাইছিলি নি আগতে টোপোলা ভাত অঁ ফাৰ্ষ্ট টাইম খালোঁ সঁচাকৈ খানা বহুত টেষ্টি আৰু বহুত বেছি আইটেম আপোনালোকে মোৰ ভিডিঅ'টো দেখি নিশ্চয় গমেই পাব আৰু লগতে আপোনালোক এপাক আহিব সমন্বয় ক্ষেত্ৰখন চাব লগতে জুইশালত এসাঁজ খাব আৰু লগতে ভিডিঅ'টো আজি ইমানতে সামৰি দিছোঁ কেনেকুৱা পালে জনাব ভাল পালে যদি লাইক এটা কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই